জয়ন্তীপুর চাৰিআলি বুলি কয় মসজিদৰ কিনাৰ ঘৰটোত। তাত আপোনাৰ যিটো নতুন বাথৰুম এটা ব্যৱস্থা কৰিছিলে, বাথৰুমৰ ভিতৰত আমাৰ যিটো চিক্ৰেট কিলবেক নন ভেনামাস স্নেহৰ যিটো আমাৰ ধুৰা ধুৰা সাপৰ পোৱালি অগণন পোৱালি ওলাইছে। মই এতিয়া প্ৰায় 30টাৰ পৰা 35টাৰ ভিতৰত পোৱালি ধৰিছোঁ, আৰু সম্ভাৱনা আৰু হয়তো খান্দিলে ওলাব, যিহেতু এইটো গৃহস্থৰ বাউণ্ডেৰীৰ ভিতৰত কণী পাৰিছিলে। সেইকাৰণে মই পোৱালিকেইটা ৰেস্কিউ কৰিছোঁ। ৰেস্কিউ কৰি পেলাই সিহঁত য'ত নিজৰ জীৱন যাপন সকলোৱে চলাই নিব পাৰে, নিজৰ পৰিয়াল বঢ়াব পাৰে, তেনেকুৱা আমাৰ দলনী আছে। দলনীত নি পুনৰ সংস্থাপনৰ কাৰণে তেখেত তাক এৰি দিয়া হ'ব, যিহেতু পানীৰ সাপ আৰু এইটো পানীতে এৰিব লাগিব। ইয়াত কেইটামান সাপ আছে, মই ৰাতিপুৱা চালোঁ এনেকৈ একে গালে গালে ওলাইছে আৰু পোৱালিকেইটা, তাহাঁত এতিয়ালৈকে ওলায়ে আছে, ওলাই আছে, ভয় লাগিছে। মই চাহেইখনে এতিয়ালৈকে একে বহুত ভয় লাগিছে, হয় ঘৰতে সোমোৱা নাই, একোৱে কৰা নাই মই এতিয়ালৈকে। বহুত দেখিছোঁ বৰ্তমান, মানে অলপ মানে 80 শতাংশমান মানে পেলোৱাও হ'ল, এতিয়ালৈকে দেখা পোৱা নাই, চব পোৱালিয়ে ওলাই আছে। দাদাই উলিয়ালে, হয় মাতিলোঁ তেখেতক আহিলে। হাতেৰে উঠাইছো তেখেতে, হাতেৰে উঠাইছো তেখেতে। নাই নাই পানী যোৱা নাই নহয়। এইটো কিবা কিবি থাকচোন তো।